এভৰিৱান এয়া দেখিছেনে ইমান ডাঙৰ পাৰ্চেল এটা আনিছোঁ আৰু এইটো বাহিৰৰ পৰা আনিছোঁ আৰু যিবিলাকে মোৰ পৰা অনলাইন ক্লাছ ল'ব তেওঁলোকৰ কাৰণে আনিছোঁ লগতে বহুতে মেটেৰিয়েলো অৰ্ডাৰ কৰিছে তেওঁলোকৰ কাৰণে অনা হৈছে চ' ভাবিলোঁ আনবক্সিং কৰোঁ লগতে আপোনালোককো দেখাওঁ চ' ব'লক এতিয়া ধুনীয়াকৈ খুলি লওঁ আৰু খোলোতে মিনিমাম 15-20 মিনিটমান যাব কাৰণ ইয়াতে বহুত পেকিং কৰে কাৰণ ইমান দূৰৰ পৰা আহে আৰু ডিটিচিত বস্তুবিলাক দলিয়াই দিয়ে ডিটিচিত বুলি নহয় আৰু যেতিয়া পাৰ্চেলবিলাক অনা হয় তেতিয়া বস্তুবিলাক দলিয়াই দিয়ে সেইকাৰণে মই আগতে খুলি লওঁ তাৰপিছত আপোনালোকক দেখাই আছোঁ কাৰণ বহুত টাইম লাগি যাব মিনিমাম 15-20 মিনিটটো লাগিয়ে যাব গাইছ এয়া খুলিলোঁ ये देखो इतना सारा सामान तो बहुते बेलेग बस्तु ऑर्डर কৰিছিলে সেইকাৰণে গোটেইবিলাক আনিছোঁ এয়া গলত পিন্ধা আজিকালি ওলাইছে আজিকালি নহয় আগতে ওলাইছে বাট মই এইবাৰেই আনিছোঁ এইটো হাছিল নামবিলাক বহুতে সুধি আছে লগতে ফটো সুধি আছে সেইকাৰণে ভাবিছোঁ বস্তুবিলাক ওলাম আৰু ফটোবিলাকো তুলিম কাৰণ পিছত তুলিবৰ কাৰণে মোৰ টাইম নহয় সেইকাৰণে একেলগে নামো কম লগতে বস্তুবিলাক উঠাম এয়া এইখিনি লৰিয়েল এইখিনি মই বহুতখিনি অৰ্ডাৰ কৰিছিলোঁ যিহেতু এইটোৰ কাম বহুত হয় আৰু এইটো অলপ দামো আছে সেইকাৰণে মই এইটো অৰ্ডাৰ কৰিছিলোঁ আৰু বেলেগ কালাৰ ৰেড ব্লেকটো অলপ মানে ধুলি হৈছে কিন্তু হ'ব বাৰু আৰু এইটো এটা ৰেড আৰু অলপ গ্ৰীণ আনিব দিছিলোঁ গ্ৰীণ আৰু এইখিনি সিলভাৰ কালাৰ তো এইখিনি আছে যদি কোনোবা অৰ্ডাৰ কৰিব বিচাৰে অৰ্ডাৰ কৰিব পাৰে কিন্তু বহুত লিমিট ষ্টক আছে দেখিছে যদি কোনোবা অৰ্ডাৰ কৰে জলদিকৈ অৰ্ডাৰ কৰিব মোৰ নম্বৰটো মই দি থৈ দিম তাতে হোৱাটছআপ কৰিব লগতে ইয়া পাৰ্ল চেন এইটো চেইনৰ দৰে থাকে এনেকুৱা এইটো এটা বক্স অৰ্ডাৰ কৰিছিলোঁ তাৰপিছত এইটো বেক সাইডৰ যিটো আমি টপ লগাওঁ সেইটো হৈছেনে এয়া ঝুমকা এইটো ৰেডিমেড ঝুমকা হয় এইটো এনেকুৱাকৈ বনোৱাই থাকে এইটো ঝুমকা সিলভাৰ কালাৰত লগতে এয়া তাবিজ ইয়াতে ডাঙৰ সৰু দুয়োটাই তাবিজ আছে মানে এইটোক তাবিজ বুলি কয় আৰু তো ডাঙৰ সৰু দুয়োটাই আছে এইটোৰো অৰ্ডাৰ আছিলে हो गया गड़बड़ी এইটো ফাটি গ'ল হৈছে আৰু এইটো টপ ইয়াত দেখিছেনে টপ এইবিলাক ফাটিয়ে গ'ল থাকক বাৰু এইখিনি মই এটা বস্তুবিলাক ওলালে তলত পৰি যাব তেতিয়া পেকিঙত সোমাই দিম এইটোৰ কাৰণে বেয়া তাৰপিছত এয়া MDF বুলি কয় এইবাৰ অলপ বেলেগ টাইপত আহিছে এইখিনি MDF তো বহুতে সুধিছিলে MDF কেনেকুৱা টাইপৰ হয় এইটো ঘুংৰু কয় এইটোত আৱাজ নহয় মানে সাউণ্ড নহয় তো এইটো গোল্ডেনত দিব দিছিলোঁ বাট ভুলক্ৰমে সিলভাৰত দি দিলে দুটা পেকেট উপায় নাই আৰু সিলভাৰটো দৰকাৰ কিন্তু মই এটা পেকেট সিলভাৰ দিব দিছিলোঁ এটা গোল্ডেন তো দুটাই দিলে আৰু এইকেইটা মই বেছিকৈ দিব দিছিলোঁ কাৰণ এইকেইটা দৰকাৰ অৰ্ডাৰতো আছে দিছে ভাল লাগিছে এয়া এইটো এটা ঘুংৰু এইটোৰো আৱাজ নোলায় আৰু এইটো গোল্ডেনত আছে দুটা কালাৰে আহে লগতে এয়া কুন্দনো বহুতে সুধিছিলে তো মই ডাঙৰ বেছিকৈ দিব দিছিলোঁ তো এইটো এটা কুন্দন গোটেইবিলাকৰ মই নামবিলাক কৈ গৈছোঁ যাতে আপোনালোকে চিনি পায় আৰু এইটোৰো ক'ৰবাত ফাটিছে এইবিলাক ওলাইছে ফাটিলে মানে প্ৰব্লেম হয় পিছত চিটিৰ বিটি হৈ যায় আৰু আছে জাম্পিং এইটো মিডিয়াম সাইজৰ জাম্পিং এইটো বেছিকৈ অৰ্ডাৰ কৰিছিলোঁ যাতে সকলোকে দিব পাৰোঁ সেইকাৰণে তো এইটো এটা জাম্পিং মই নামবিলাক কৈ গৈছোঁ যাতে আপোনালোকে বুজি পায় আৰু এয়া দেখিছেনে এইটো ষ্ট'ন চেইন মই ষ্ট'ন চেইনটো তাৰ পৰাই আনো বহুত ভাল আহে সেইকাৰণে
সো কোনোবাই ল'ব বিচাৰিলে ল'ব পাৰিব মিটাৰ হিচাপত দিয়া হয় এইটো কিন্তু এইটোৰ অলপ প্ৰাইচটো আছে কাৰণ ইয়াৰ কোৱালিটিবিলাক ভাল এইকেইটাও কুন্দন হয় এইটো ৰাউণ্ড শ্বেপত আছে কুন্দনটো আৰু এইকেইটা গোটেই MDF হয় কাৰণ মই MDF বহুতখিনি অৰ্ডাৰ কৰিছিলোঁ আৰু বহুতখিনি পেকেট ফাটিও গৈছে এইটো শ্বেপ বেলেগ এইটো এটা মিডল মানে মিডিয়াম সাইজৰ হয় MDF তাৰপিছত এইটো এটা হাফ সাৰ্কল হয় এইটো এটা কিছুমান ফাটি গৈছে আৰু ইয়াতে মিক্স আছে মানে ইয়া ডাঙৰ দেখিছেনে পেণ্ডেণ্টৰ লগত কাণফুলিযোৰ সেইটোৰ মিক্স আছে কাৰণ বহুতকৈ দিব লাগিব সেইকাৰণে এইকেইটা মিক্স আনিছোঁ এইটো এটা ৰাউণ্ড শ্বেপৰে হয় কিন্তু এইটোৰ সাইজটো অলপ সৰু হয় মই ফটোবিলাক দিম বাৰু আপোনালোকে সাইজ হিচাপত দি দিব অৰ্ডাৰ আৰু এইটো অলপ শ্বেপটো বেলেগ হয় আৰু এইটো মই আগতে দেখাইছিলোঁ যে সেইটো শ্বেপতে হয় আৰু বাকি এইকেইটা ভালকৈ ভৰাই থৈ দিওঁ দেখিছেনে আৰু আছে বেলেগ সেইকেইটা দেখাই আছোঁ মানে সেইটো পেকিঙত নহয় সেইটো বেলেগত আছে সেইকেইটাও দেখাই আছোঁ তো এইখিনি এটা ভিডিঅ'ত দেখাই দিওঁ কাৰণ বাকিখিনি মই নেক্সট ভিডিঅ'ত দেখাম একেলগে গোটেই দিলে বহুত দীঘল হৈ যাব চ' ইয়াৰ পৰা যদি আপোনালোকে কোনোবা অৰ্ডাৰ কৰিব বিচাৰে স্ক্ৰীনশ্বট মাৰি মোক হোৱাটছআপত দিব মই হোৱাটছআপ নম্বৰটো দি দিম বাকি টুলছো অৰ্ডাৰ কৰিছিলোঁ কিন্তু টুলছখিনি নাহিল সেইকাৰণে মই লিংক দি দিছোঁ আপোনালোকে তাৰ পৰা অৰ্ডাৰ কৰিব বাকি এইখিনি কেনেকুৱা লাগিছে জনাব আৰু যদি ভাল লাগিছে ভিডিঅ'টো তেতিয়াহ'লে প্লিজ শ্বেয়াৰ কৰিব কাৰণ শ্বেয়াৰ কৰিলে যদি কোনোবা অৰ্ডাৰ কৰিব বিচাৰে অৰ্ডাৰ কৰিব পাৰিব কাৰণ বহুতে মেটেৰিয়েলৰ কথা সুধি আছে সেইকাৰণে কৈছোঁ প্লিজ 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 শ্বেয়াৰ কৰিব বাই